সকলকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে খুবেই এটা ব্ৰেক আপডেট লৈ আহিছোঁ অসম পুলিচৰ নতুন ভেকেঞ্চি ওলোৱাৰ ওপৰত। তো আমাৰ অসমৰ মুখ্যমন্ত্ৰী চাই অৰ্থাৎ আমাৰ মৰমৰ মামাই ঘোষণা কৰিছে যে অসম আৰক্ষীত নতুনকৈ ভেকেঞ্চি কেতিয়া মুকলি হ'ব। তো যদিহে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই তেতিয়াহ'লে সকলোবিলাক ডিটেইলছ জানিব পাৰিব। তো আমাৰ মুখ্যমন্ত্ৰী ছাৰ অতি সুন্দৰভাৱে প্ৰকাশ কৰিছে, মন্তব্য আগবঢ়াইছে। তো আপোনালোকক এইটো ভিডিঅ'ত দেখাম। তো যদিহে আপোনালোকে নতুনকৈ চেনেলত আহি যায় তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে বন্ধুসকলে এই ভিডিঅ'টি শ্বেয়াৰ কৰিব। কেইটামান খুব ইম্পৰ্টেণ্ট ডিচিশ্যন লোৱা হৈছিলে। এটা ডিচিশ্যন হৈছে যে আমি অসম পুলিচত কোনো ভেকেঞ্চি ৰাখিব খোজা নাই। ভেকেঞ্চি কেনেকৈ হয়, যে নতুন পোষ্ট ক্ৰিয়েট কৰিলে হয়, জোৱানসকল ৰিটায়াৰ হ'লে হয়। কিন্তু আৰু এটা ভেকেঞ্চি হয় যেতিয়া তলৰ জোৱানসকলে প্ৰমোশ্যন পায়। প্ৰমোশ্যন পোৱাৰ ব্যৱস্থাটো অসম আৰক্ষীত বহু দিনৰ পৰা বন্ধ হৈ আছিল। তাৰ ফলত যিমান ৰিক্ৰুটমেণ্ট নকৰোঁ কিয়, গোটেই লাইনটোত ক'ৰবাত নহয় ক'ৰবাত ভেকেঞ্চি থাকি গৈছিলে। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে বছৰৰ যি প্ৰমোশ্যন তাক আমি ছেপ্টেম্বৰ মাহৰ আগতে প্ৰমোশ্যনবিলাক দি আমি শেষ কৰিম। ৰিটায়াৰমেণ্ট ভেকেঞ্চিখিনি আমি জানোৱেই, যদি প্ৰমোশ্যনেল ভেকেঞ্চিখিনিও আমি গম পাই গ'লোঁ আৰু 31 মাৰ্চত কোন কোন ৰিটায়াৰ হ'ব তাৰো যদি আমি লিষ্টখন গম পাই গ'লোঁ, তেতিয়াহ'লে আমি অক্টোবৰ মাহত যদি এটা ৰিক্ৰুটমেণ্ট প্ৰচেছ আৰম্ভ কৰোঁ, বাই 31 মাৰ্চ আমি ছিলেকশ্যন লিষ্ট দিব পাৰোঁ। তাৰমানে বছৰৰ ভেকেঞ্চি আমি বছৰত পূৰ্ণ কৰিব পাৰোঁ আৰু অসম আৰক্ষী এটা জিৰ' ভেকেণ্ট পুলিচ ফৰ্চলৈকে যাব পাৰে। সেই দিশত আমি সিদ্ধান্ত লৈছোঁ যে এই বছৰতো আমি অক্টোবৰ মাহত অসম পুলিচৰ চলিত বৰ্ষৰ ভেকেঞ্চি আৰু সাম্ভাব্য ভেকেঞ্চি দুয়োটাকে সন্নিৱিষ্ট কৰি আমি ৰিক্ৰুটমেণ্ট আৰম্ভ কৰিম আৰু 1 এপ্ৰিললৈকে আমি এটা জিৰ' ভেকেঞ্চি থকা এটা পুলিচ ফৰ্চলৈকে আমি নিজক আগবঢ়াই লৈ যাম।